এতিয়া আমি শুক্লেংমুঙৰ ৰাজত্বকাল আমি জানিম পঢ়ি ল'ম নিজৰ দ্য পেট্ৰিচাইড শুক্লেংমুং ছাকচিডেড টু দ্য থ্ৰোন নিজৰ বাপেকক চুহুংমুঙক মাৰি সি সিংহাসনত বহিলে He made his capital Gorgaon, whence he is also known as the গৰগয়া ৰজা আৰু চৰাইদেউৰ পৰা শুক্লেংমুঙে কি কৰিছিলে তাৰ কেপিটেলটো কলৈকে লৈ গ'ল গড়গাঁৱলৈ আৰু সেইকাৰণে এই গড়গাঁৱলৈ কেপিটেল ৰাজধানীটো লৈ যোৱাৰ কাৰণে তেওঁৰ নামটো দিলে কি গৰগয়া ৰজা বুলি হিচাপেও শুক্লেংমুঙক জনা যায় His first act was to endeavor to remove suspicion as to his complicity in his father's murder by ordering all the assassins' brothers to be put to death. আৰু প্ৰথম ৰজা হোৱাৰ পিছতে মানে কি কৰিলে সি যে মানুহে তাক যাতে মানে সন্দেহ নকৰে যে সি যে নিজৰ বাপেকক মাৰ জড়িত আছিলে কি কৰিলে তাৰ লগত ইমানখিনি মানে যিটো ৰক্তিমান যিজন আছিলে ৰক্তিমানৰ ভাতৃসকলক আটাইকেইটা ভাতৃক কি কৰিলে মাৰি পেলালে যাতে মানে তেওঁলোকে নকয় যে শুক্লেংমুঙে এই মানে হত্যাত জড়িত আছিলে During the early years of his reign, he paid repeated visits to the country recently taken from the Kacharis for the purpose of bringing it under proper control and introducing a settled form of government. আৰু তাৰ ৰাজত্বৰ প্ৰথম কেইদিন কি কৰিলে সি কছাৰী যিবিলাক ৰাজ্য আছিলে যিবিলাক আহোম ৰজাৰ ৰাজ্যৰ আয়তত আহিছিলে তাতে মানে সমানে সি কি কৰিছিলে দেখা কৰিবলৈ গৈছিলে আৰু মানে এটা মানে মানে এটা মানে কণ্ট্ৰল মানে যিটো মানে আহোমসকলৰ সেই কছাৰী ৰাজ্যত যিটো মানে শাসনৰ যিটো নিয়ন্ত্ৰণ আছিলে সেই নিয়ন্ত্ৰণ বজাই ৰখাৰ কাৰণে সি মানে প্ৰায় মানে কছাৰী ৰাজ্য ঠাইখিনিত যোৱা আছিলে Finding that his efforts were being hampered by the turbulence of some of the petty chiefs of Bhuyas who occupied the valley of the Kopili, he caused them to be transported to a place nearer headquarters where they would be under supervision. আৰু এই যে তেওঁৰ যিবিলাক মানে কছাৰী ৰাজ্যত যিটো মানে শুক্লেংমুঙৰ কণ্ট্ৰল যি নিয়ন্ত্ৰণত মানে বাধা হৈ পৰিল মানে এই সৰু মানে ট্ৰাইবেল নেতাসকল মানে যিবিলাক মানে ভূঞা বুলি কৈছিলে ভূঞাসকল মানে তেওঁক মানে মাজে মাজে অলপ আমনি কৰিলে কণ্ট্ৰলিঙত বাধা হৈ পৰিল আৰু তেতিয়া কি কৰিলে এই ভূঞাসকলক মানে এই ভূঞাবিলাক মানে কপিলী নৈৰ ওচৰে পাছৰে আছিলে তেহেঁতক কি কৰিলে তেওঁৰ যিটো গড়গাঁও হেডকোৱাৰ্টাৰ তালৈকে এই মানে এই ভূঞাসকলক লৈ আহিলে যাতে তেওঁ মানে সিহঁতক নিজৰ চকুৰ আগত নিয়ন্ত্ৰণ কৰিব পাৰে এতিয়া আমি আলোচনা কৰিম হষ্টিলিটিজ উইথ দ্য কোচেছ মানে কোচ ৰজাসকলৰ লগত মানে শুক্লেংমুঙৰ যিটো মানে আছিলে মানে যুদ্ধ আছিলে বা সংঘৰ্ষ আছিলে তাৰ বিষয়ে আমি আলোচনা কৰিম In 1542, a Chutia raid is recorded, but the great event of the reign was the commencement of a series of conflicts with the Koch king Naranarayan, who was rapidly becoming the most powerful ruler in this part of India. 1542 চনত মানে চুতীয়াসকলে আহোম ৰাজ্যত শুক্লেংমুঙৰ ৰাজ্যত আক্ৰমণ কৰিছিলে কিন্তু সেই সময়ত যিটো শুক্লেংমুঙৰ ৰাজ্য আছিল ৰাজত্বৰ সময়ত মানে এজন মানে কোচ ৰজা নৰনাৰায়ণৰ যিটো প্ৰতাপ বা যিটো প্ৰভাৱ মানে পুৰা মানে খুব সাংঘাতিকভাৱে বিয়পিছিলে আৰু তেওঁ এই মানে উত্তৰ পূৰ্ব যিটো ভাৰত মানে যিটো আমাৰ অসম অঞ্চল বা কামৰূপ অঞ্চল বা এই নৰ্থ ইষ্ট ইণ্ডিয়া তাতে মানে চবতকৈ পাৱাৰফুল বা প্ৰতাপী ৰজা হৈ পৰিল The Burunjis are for the most part silent as to the cause of the war, but it commenced in 1546 with the advance of a Koch force under the redoubtable Suklodhaj alias Silarai, the king's brother, and generalissimo along the north bank of the Brahmaputra as far as the Dikrai river, where it was met by the Ahoms. এই আহোম বুৰঞ্জীত এই কোচ ৰজাসকলৰ আৰু আহোমসকলৰ মাজত যিটো সংঘৰ্ষ তাৰ মানে কোনো কাৰণ দিয়া নাই কিন্তু এই যুদ্ধটো যিটো তাৰিখটো উল্লেখ আছে এইটো হ'ল 1546 চন আৰু তেতিয়া কি হৈছিলে যিজন আমি পাইছিলোঁ কোচ ৰজা মানে প্ৰতাপী কোচ ৰজা শুক্লধ্বজ বা বীৰ চিলাৰাই
যিজনক চিলাৰায় বুলি কোৱা হৈছিলে তেওঁ আছিলে নৰনাৰায়ণৰ ভাতৃ আৰু মানে সৈন্যৰ প্ৰধান তেওঁ মানে আহোমসকলৰ লগত সংঘৰ্ষ হ'ল ক'ত ব্ৰহ্মপুত্ৰ নৈৰ উত্তৰ পাৰত কোনখিনি অঞ্চলত ডিক্ৰাই নৈৰ ওচৰত তাতে আহোম আৰু কোচ সৈন্যৰ মাজত সংঘৰ্ষ হ'ল A battle ensued in which the coaches whose chief weapons were bows and arrows succeeded in killing several of the Ahom leaders whereupon the common soldiers fled and were pursued with great slaughter এই যুদ্ধত আহোমসকলৰ লগত কোচসকলে মানে কিহে যুদ্ধ কৰিছিলে তীৰ আৰু ধনুক দি যুদ্ধ কৰিছিলে আৰু কেবাধিক মানে আহোম সৈন্যক মানে মাৰি পেলালে আৰু আহোম নেতাকো মাৰি পেলালে আৰু সৈন্যবিলাক মানে কি কৰিলে মানে পলাই গ'ল কিন্তু পলালেও মানে সিহঁতক খেদি কোচ সৈন্যসকলে গ'ল আৰু সিহঁতক খেদি মাৰি পেলালে বা কাটি পেলালে The remnants of the Ahom army assembled at Khoranga whence they marched to Koliabor at which place a second but less decisive action was fought তাৰপিছত তাৰ যিখিনি আহোম সৈন্য এই যুদ্ধৰ পিছত শুক্লধ্বজৰ লগত যুদ্ধত মানে যিখিনি অৱশেষ থাকিলে সিহঁতে ক'ত খৰংগা নামৰ জেগাত মানে হেৰি হ'ল একাগ্ৰত হ'ল আৰু তাতে তাৰপিছত তেওঁলোকে ক'লৈ গ'ল আগুৱাই গ'ল কলিয়াবৰ আৰু এই কলিয়াবৰত মানে 2 নম্বৰ মানে ডাঙৰ যুদ্ধ হ'ল আহোম আৰু কোচ সৈন্যৰ মাজত The Ahoms then took up a new position at Sala, where they were again attacked by the coaches and put to fight with the loss of 20 of their chief officers. তাৰপিছত আহোমসকলে কলৈকে হেৰি কৰি বাহৰ পাতিলে চালালৈ গ'লে আৰু তাতে কি হ'ল আকৌ কোচসকলে আহোমসকলক আক্ৰমণ কৰিলে আৰু তাতে মানে আহোমসকলৰ 20জন সেনা অফিচাৰ বিষয়া মৰিলে No further attempt was made to dislodge the invaders who were left in undisturbed position of the country they had occupied. আৰু ইয়াৰ পিছত শুক্লমুঙৰ সৈন্যই নৰনাৰায়ণৰ সৈন্যক মানে আৰু আক্ৰমণ কৰা নাই আৰু তেওঁলোকে কেইবাবছৰ মানে কোনো বাধা বিঘিনি নোহোৱাকৈ ৰাজত্ব কৰিলে তেওঁলোকৰ ৰাজ্যত While engaged in these operations, they had been hurriedly constructing a great road the whole way from their capital in Kuch Bihar to Narayanpur in the southwest of what is now the North Lakhimpur subdivision. এইটো আগতে আমি কোচ ৰজাৰ ইতিহাসত পঢ়িছোঁ যে কোচ ৰজাৰ নৰনাৰায়ণৰ সময়ত এটা মানে ডাঙৰ মানে ৰাস্তা বনাইছিলে কামথপুৰৰ পৰা নাৰায়ণপুৰ লখিমপুৰলৈ আৰু এই ৰাস্তাটো এই যুদ্ধৰ সময়তে শুক্লমুঙৰ যুদ্ধৰ সময়তে মানে তৈরি হৈছিলে এইটো কলৈকে সাউথ ওয়েস্ট অফ নৰ্থ লখিমপুৰ আসাম তালৈকে বনোৱা হৈছিলে কামথপুৰৰ পৰা It was completed in the following year and the main body of the coach army then moved forward to Narayanpur which they fortified আৰু এই ৰাস্তাটো মানে তাৰ যুদ্ধৰ পিছৰ বছৰত মানে কমপ্লিট হ'ল আৰু তাৰ পিছত কোচ আৰ্মি ক'ত গ'ল ৰাস্তা হোৱাৰ পিছত এতিয়া মানে ক'ত নাৰায়ণপুৰ লখিমপুৰৰ তাতে তেওঁলোকে এটা দুৰ্গ বনালে বা তাতে বাহৰ পাতি থাকিল Suklemu mustered all his available forces and took up and fortified a position on the bank of the Pichala river. ইয়াৰ পিছত যেতিয়া মানে কোচসকলে এই নাৰায়ণপুৰত দুৰ্গ বনাই থাকিলে তেতিয়া শুক্লেমুঙে কি কৰিলে তেওঁ গোটেইখিনি সৈন্য সামন্ত লৈ কি কৰিলে পিছলা নৈৰ পাৰত গৈ মানে বাহৰ পাতি থাকিল The year 1548 was marked by a terrible earthquake. 1548 চনত অসমত এটা ভয়ংকৰ এটা ভূমিকম্প হৈছিলে The earth opened in many places and sand, ashes and pebbles were poured forth. এই ভূমিকম্পত কি কোৱা হয় মানে পৃথিৱী ফালি দুফাল হৈছিলে আৰু তাতে আমাৰ তাৰ পৰা কি হ'ল বহুত জায়গাত কি হ'ল ধূলি বালি আৰু মানে পাথৰ মানে ওলাই আহিছিলে মানে চাৰিওফালে বিয়পি পৰিছিলে In the same year, Digholmur Sondika formed a conspiracy against the king. আৰু ঠিক সেই সময়ত দীঘলমূৰ সন্দিকা বুলি এজন ব্যক্তিয়ে
মানে ৰজাৰ চুক্লেংমুঙৰ বিৰুদ্ধে বিদ্ৰোহ কৰিলে বা ষড়যন্ত্ৰ ৰচিলে। The plot was discovered and all the conspirators were put to death. আৰু যেতিয়া চুক্লেংমুঙে এই দীঘলমূৰ সন্দিকা বোলা মানুহজনৰ ষড়যন্ত্ৰটো গম পালে, তেতিয়া আটাইবিলাক মানুহ, গোটেইখিনি মানুহ যিবিলাক জড়িত আছিলে চবকে মাৰি পেলালে। Soon afterwards, the Banpara Nagas invoked the aid of the Ahom king against the Banchang Nagas. আৰু ঠিক সেই সময়ত এই বনপাৰা নাগা জাতিৰ সংঘৰ্ষ হ'ল কাৰ লগত? বানচাং নাগাসকলৰ লগত। আৰু এই যিটো সিহঁতৰ মাজত যিটো সংঘৰ্ষ, এই সংঘৰ্ষত মানে বানপাৰা নাগাসকলে চুক্লেংমুঙৰ সহায় বিচাৰি গ'লে। দিছ ৱাজ গিভেন, আৰু চুক্লেংমুঙে মান্তি হ'ল তেওঁলোকক সহায় কৰিব বানচাং নাগাজৰ বিৰুদ্ধে। The Banchang Nagas were defeated. Their chief was made prisoner, and a number of buffaloes and bison and much other booty fell in the hands of the victors. আৰু এই যুদ্ধত মানে বানচাং নাগাসকল চুক্লেংমুঙৰ বানপাৰা নাগাসকলক সহায় কৰাৰ ফলত বানচাং নাগাসকল হাৰিলে, আৰু তেহেঁতৰ নেতাক মানে ৰজাক কি কৰিলে? বন্দী বনালে। আৰু কেইবাদিক মানে কি হ'ল, মহ আৰু যিটো মিথুন আছিলে বিচন আৰু বেলেগ বেলেগ সা সামগ্ৰী সিহঁতে মানে পালে, মানে যুদ্ধত আয়ত্ত কৰিলে বা জয় কৰিলে। চুক্লেংমুংছ ডেথ। এতিয়া আমি আলোচনা কৰিম চুক্লেংমুঙৰ মৃত্যু। In 1552 the king died. 1552 চনত কি হ'ল? চুক্লেংমুঙৰ মৃত্যু হ'ল। He seems to have been always delicate and his health had been falling for some time. তেওঁ এই মৰাৰ আগতে তেওঁ মানে স্বাস্থ্যটো অকণমান বেয়া ফালে গৈ আছিলে। During his reign, the Gorgao tank was excavated. The Naga Alley, which runs through the Godhuli Bazar Moza from the Borali to the Naga Hills, was constructed, and also the embankments at Kahikusi and Saginimuk. এতিয়া তেওঁৰ সময়তে যিটো গড়গাঁও যিটো পুখুৰী আছিলে, সেই পুখুৰীটো তেওঁ খান্দিছিলে। আৰু যিটো ৰাস্তা নগা আলি, এই নাগা আলিটো গধূলি বজাৰৰ পৰা যিটো মৌজালৈ যায়, যিটো মানে গধূলি বজাৰ মৌজাৰ পৰা বৰালিটো নগা পৰ্বতলৈ যায়, তালৈকে যিটো নাগা আলি ৰাস্তা আছে, এই ৰাস্তাটো মানে চুক্লেংমুঙৰ সময়তে বনাইছিলে। আৰু and also the embankments at Kahikusi and Saginimuk, আৰু যিটো নদীবান্ধ কাহিকুচি আৰু চাগিনিমুখত আছিলে, এইটো তেওঁ বনাইছিলে বুলি কোৱা হয়। He was the first Ahom ruler to strike coins, an innovation which, like many others, may be ascribed to the greater intercourse that now prevailed with the more civilized countries west of Assam. আৰু চুক্লেংমুঙে প্ৰথম আহোম ৰজা আছিলে যিজনে মানে মুদ্ৰা ওলাইছিলে, মানে মুদ্ৰা কৰিছিলে, ৰূপায়ণ কৰিছিলে। এণ্ড ইন'ভেশ্যন, আৰু এই যিটো মুদ্ৰা ৰূপায়ণ কৰা বা মুদ্ৰা ওলোৱা, এই তেওঁৱে প্ৰথম আহোম ৰজা আছিলে। আৰু তেওঁ কাৰ পৰা প্ৰভাৱিত হৈ এইটো কৰিছিলে? এইটো যে অসমৰ পশ্চিমীয়া ফালৰ যিবিলাক দেশ আছিলে, সেই হয়তো মানে আমাৰ বেংগল হ'ব পাৰে বা কামতা হ'ব পাৰে বা মিথিলা বিহাৰ হ'ব পাৰে, সেইবিলাক দেশৰ পৰা তেওঁ প্ৰভাৱিত হৈ, সেইবিলাক বেলেগ দেশ আছিলে সেই সময়ত, আমাৰ যেতিয়া যেনেকৈ ৰাজ্য নাছিলে, চব বেলেগ বেলেগ দেশ আছিলে, এইবিলাকৰ পৰা প্ৰভাৱিত হৈ এই মুদ্ৰা ৰূপায়ণ কৰা তেওঁ শিকিলে বুলি ধৰা হয়। His coins, like those of his successors, are octagonal in accordance with a sloka in the Jogini Tantra, which describes the Ahom country as of this shape. আৰু যিবিলাক চুক্লেংমুঙৰ যিবিলাক কইন আছিলে, মুদ্ৰা আছিলে, সেই কইনবিলাক মুদ্ৰাবিলাক কেনেকুৱা শ্বেপ? মানে অক্টাগনেল, মানে 8টা ছাইড থকা এটা, এনেকুৱা ধৰি আমাৰ যি পেণ্টাগন কওঁ, 8টা ছাইড আছিলে, এইটো এনেকুৱা হ'ব, মানে 8টা ছাইড, মানে আপোনাৰ অক্টাগনেল। আৰু তাত মানে যিটো যোগিনী তন্ত্ৰত যিটো শ্লোক আছিলে, তাতেও মানে এই 8টা অক্টাগনেল শ্বেপটোৱে মানে কোৱা হয়, মানে আহোমৰ লগত জড়িত কৰা হয়।
আৰু দ্য লিজেণ্ড ইজ ইন দ্য আহোম লেংগুৱেজ এণ্ড কেৰেক্টাৰ। আৰু যিটো জগনীতন্ত্ৰ মানে যিটো তথ্য আৰু যিটো মুদ্ৰা, এই মুদ্ৰাটো মানে তাতে কোন ভাষাত উল্লেখিত আছে, সেইটো আহোম ভাষাত আৰু আহোম চৰিত্ৰ। মানে এই মুদ্ৰাই যিটো যোগিনীতন্ত্ৰত উল্লেখ আছে এইটো আহোম ভাষা আৰু চৰিত্ৰ সূচায়। Those on the coins of later rulers are usually but not invariably in Sanskrit. কিন্তু এই যিটো শুক্লেমুঙৰ যিটো কইন আছিলে এইটো আহোম ভাষা আৰু যিটো 8টা ছাইডৰ যিটো শ্বেপ, সেই শ্বেপটো বেলেগ সেই সময়ৰ যিবিলাক ৰজা আছিলে, কামতপুৰ বা যিবিলাক মানে গড় বেংগলৰ ৰজা বা বেলেগ জেগাৰ ৰজা, সেইবিলাক সিহঁতৰ যিবিলাক মুদ্ৰা আছিলে মুদ্ৰাবিলাকত সংস্কৃতত লিখা হৈছিলে, কিন্তু শুক্লেমুঙৰ যিটো মুদ্ৰা তাতে আহোম ভাষাত লিখা হৈছিলে। Instead of date, the name of the year in the cycle is given as explained in Appendix B. আৰু যি বেলেগ যিবিলাক ৰুলাৰ আছিলে সেই সময়ত তেখেতে মানে কি কৰিছিলে, সেই বছৰটোৰ ডেটটো দিয়া নাছিলে, বৰঞ্চ সেই বছৰটোৰ নাম যেনেকৈ কিমান চাকায়েৰা বা কিমান মানে সম্বন যিটো মানে বছৰটোৰ নাম, সেই নামটোৱে দিছিলে মুদ্ৰাত, মানে ডেটটো দিয়া নাছিলে। চ' এইটো বৈশিষ্ট্য আছিলে সেইটো মানে বেলেগ ৰুলাৰসকলৰ মুদ্ৰাৰ পৰিচয়। এতিয়া আমি আলোচনা কৰিম আহোম ৰজা চুকাম্ফা। তেওঁৰ কাৰ্যকাল কিমান আছিলে? 1552 to 1603 এই পিৰিয়ডত তেওঁৰ ৰাজত্বকাল আছিলে, সেইটো আলোচনা কৰিম। এই চুকাম্ফাক আমাৰ মানে খুৰা ৰজাও কোৱা হয়, মানে তেওঁ ভৰিৰ এটা হেৰি আছিলে, পংগু আছিলে, সেই হিচাপে তেওঁক খৰা ৰজাও নামকৰণ দিয়া হৈছে। Suklengmung was succeeded by his son Sukhampa, who was also known as the Khora or Lame Raja. Suklengmung মানে তেওঁ খুৰা ৰজাও কোৱা হয় কিয়নো তেওঁ এটা ভৰি আঘাত পাইছিলে যেতিয়া তেওঁ হাতী চিকাৰ কৰিবলৈ গৈছিলে। A plot was formed against him by 7 princes of the blood. They were caught but on the intercession of the Bolguai were released without punishment. আৰু তেওঁৰ বিৰুদ্ধে মানে 7জন মানে প্ৰিন্সেছ, আপোনাৰ ৰজাৰ মানে যিবিলাক ৰাজপুত্ৰ, তেওঁলোকে তেওঁৰ এগেইনষ্টত মানে ষড়যন্ত্ৰ কৰিছিলে আৰু তেওঁক মাৰিবলৈ চেষ্টা কৰিছিলে, কিন্তু সিহঁতক চবকে ধৰি পেলাইছিলে ৰজা চুকাম্ফাই। আৰু কিন্তু বৰগোহাঁই, আহোম বিষয়া বৰগোহাঁই যেতিয়া মানে সিহঁতক হেৰি কৰাৰ কাৰণে সিহঁতক ক্ষমা কৰাৰ কাৰণে প্ৰাৰ্থনা কৰিলে আৰু এতিয়া চুকাম্ফাই এৰি দিলে। This for the Ahoms' unusual clemency failed to conciliate them. They rebelled again in 1559 and on this occasion they were all put to death. কিন্তু এই আহোমসকলৰ বাবে এইটো মানে ক্ষমাটো কৰাটো কোনো মানে এইটো এটা অসাধাৰণ এটা হেৰি আছিলে যে মানে আহোমসকলে মানে আহোম ৰজাসকলে এনেকুৱা ক্ষমা কৰি দিছিলে কোনোবা ষড়যন্ত্ৰকাৰীক বা কোনোবাই যদি তেওঁলোকৰ এগেইনষ্টত তেওঁলোকৰ কিবা বিৰুদ্ধে কাম কৰিছিলে। কিন্তু এইবাৰ তেওঁলোকে চুকাম্ফাই এতিয়া এৰি দিছিলে বা ক্ষমা কৰি দিছিলে। কিন্তু আকৌ সিহঁতে 7জন ৰাজপুত্ৰই 1559 চনত কি কৰিলে, আকৌ মানে বিদ্ৰোহ কৰিলে, কিন্তু এইবাৰ সিহঁতক আটাইকেইটাক মানে মাৰি পেলালে বা মৃত্যুদণ্ড দিলে চুকাম্ফাই। There was an expedition against the Aitonia, Papuk and Khamteng Nagas in 1555. আৰু চুকাম্ফাই 1555 চনত আইটনীয়া নগা আৰু খামটেং নগাসকলৰ বিৰুদ্ধে যুদ্ধ বা সংঘৰ্ষ এটা কৰিছিলে। The enemy fled and a large quantity of booty fell into the hands of the Ahoms, but on their return journey they fell into an ambuscade and lost a number of men. এই আক্ৰমণৰ পিছত এই আইটনীয়া নাগা আৰু খামটেং নাগাবিলাক যেতিয়া পলাই গ'ল, তেতিয়া আহোমসকলৰ হাতত মানে বহুত মানে
বস্তু আহিলে মানে যুদ্ধৰ পিছত যিবিলাক মানে শত্ৰুৱে যিবিলাক পেলাই গ'ল বস্তুবিলাক সেইটো পাই গ'ল, কিন্তু যেতিয়া ঘূৰি আহিলে তেহেঁতক মানে আকৌ হঠাৎ মানে ছদ্ম যিবিলাক মানে হঠাৎ আক্ৰমণ কৰিলে শত্ৰুৱে, আৰু তাতে তেওঁলোকে চব যিবিলাক আনিছিলে চব তেওঁলোকে হেৰুৱালে, মানে দি আহিব লগা হ'ল। In 1560, a chief who is described as a grandson of a Bhuiya named Pratap Rai rose against the Ahoms and was joined by some other local chiefs, but he was defeated and slain in a battle fought near the mouth of the Dikhu River. 1560 চনত আকৌ এজন ভূঞাসকলৰ নাতি, যিজনৰ নাম আছিলে প্ৰতাপ ৰায়, ভূঞা নেতা আছিলে, তেওঁ কি কৰিলে আহোমসকলৰ বিৰুদ্ধে থিয় দিলে, আৰু তেওঁৰ লগত কিছুমান লোকেল স্থানীয় নেতাসকলো আছিলে এই চুকাম্ফাৰ ৰজাৰ এগেইনষ্টত এই বিদ্ৰোহত, কিন্তু তেওঁক মানে চুকাম্ফাৰ সৈন্যই হৰুৱালে আৰু তাৰপিছত কাটি পেলালে। আৰু এই যুদ্ধটো ক'ত হৈছিলে? ডিখু নৈৰ পাৰত। ফ্ৰেছ কোচ ইনভেশ্যনছ, এতিয়া যিটো আকৌ ইয়াৰ পিছত আকৌ কোচসকলৰ আক্ৰমণ হ'ল তাৰ বিষয়ে আমি অলপ জানিম। The বুঢ়াগোহাঁই আইখেক was appointed commander in chief. চুক্লেমুঙে আইখেক বোলা এজন মানে কমাণ্ডাৰ, মানে সেনাৰ প্ৰধান নেতা হিচাপে, নায়ক হিচাপে মানে কৰিলে, প্ৰতিষ্ঠা কৰিলে। In order to guard against fresh invasions from the west, elaborate fortifications were erected at Boka and Sala, and permanent garrisons were stationed at these places. আৰু পশ্চিমীয়া ফালৰ পৰা যিবিলাক কোচ ৰজাসকলৰ আক্ৰমণৰ পৰা বাচিবলৈ মানে দুৰ্গ বনালে। ক'ত বনালে? বোকা নৈ আৰু বোকাত আৰু চালাত, এই দুই জেগাত বনালে। আৰু সৈন্যৰ মানে যিটো মানে সৈন্য দল তাতে পাৰ্মানেণ্টলি এই দুৰ্গ বনাই বোকা আৰু চালা নামৰ জেগাত বনাই তাতে কি কৰিলে, তাতে মানে সৈন্যবিলাক থৈ দিলে, যাতে মানে পশ্চিমৰ ফালৰ পৰা যদি কোচসকলে আকৌ আক্ৰমণ কৰে তেনেহ'লে প্ৰত্যুত্তৰ তেওঁলোকে দিব পাৰে যেন। In 1562, a dispute arose with coaches who were accused of pillaging some villages in Ahom territory. In the course of their operations against the Kacharis, and a coach army under a general named Tipu ascended the Brahmaputra in boats as far as the mouth of the Dikhu. 1562 চনত কি হ'ল, এটা কোচসকলৰ লগত আকৌ মানে আহোম ৰজাৰ চুকাম্ফাৰ সৈন্যৰ মানে যুদ্ধ হ'ল, কিয়নো এই আহোমসকলে কোচসকলক ক'লে যে তেওঁলোকে যেতিয়া মানে কছাৰী ৰজাসকলৰ লগত যেতিয়া যুদ্ধ কৰিব আহিলে, তেতিয়া আহোম ৰাজ্যৰ কিছুমান গাঁৱৰ মানে ঘৰবাৰী বস্তিবাৰী তেওঁলোকে ধ্বংস কৰি দিলে, জ্বলাই দিলে বা ধ্বংস কৰি দিলে। আৰু এটা কোচ সৈন্য মানে এজন কোচ নেতা টিপু, মানে জেনেৰেল টিপুৰ এই সংঘৰ্ষৰ ফলত কি হ'ল, কোচ আৰ্মি এটা আহিল, তেওঁৰ মানে আৰ্মি নায়ক আছিলে, সৈন্য নায়ক আছিলে টিপু, আৰু ক'লৈকে আহিলে? ব্ৰহ্মপুত্ৰ নৈ দি নাৱেৰে আহি মানে ডিখু নৈৰ পাৰলৈকে মুখলৈকে আহি পৰিল। The Ahoms advanced against them in great strength, and the coaches fell back to the mouth of the Handia River. আহোমসকলেও তেওঁলোকক মানে খেদি গ'ল আৰু এই যুদ্ধত, তাৰপিছত তেওঁলোকক খেদি ক'লৈকে পঠিয়ালে? হাণ্ডিয়া নৈৰ মুখলৈকে তেওঁলোকক খেদি পঠিয়ালে। আৰু এই যুদ্ধত আহোমসকল বেয়াকে পৰাস্ত হ'ল। In the following January, Silarai himself took the field and advanced with a large force up the Brahmaputra as far as the mouth of the Dikhu. আৰু সেই বছৰৰে মানে যিটো নেক্সট বছৰৰ জানুৱাৰী মাহত চিলাৰাই কি কৰিলে? সৈন্য সামন্ত লৈ কি কৰিলে? বিশাল এটা সৈন্য সামন্ত লৈ মানে ব্ৰহ্মপুত্ৰ নৈ দি আহিলে, আৰু আহি মানে ক'লৈ গ'ল? ডিখু নৈৰ মুখলৈ গ'ল, আৰু তাতে যুদ্ধ হ'ল আহোমসকলৰ মাজত আৰু কোচ সৈন্যৰ মাজত, আৰু সেই যুদ্ধত আহোমসকল বেয়াকে পৰাস্ত হ'ল।
The king with his nobles fled to Sorai Kharang in Namru, while the coaches spread over the country and plundered the people in all directions. আৰু আহোম চুকাম্ফাৰ সৈন্যসকল মানে আহোম ৰজা চুকাম্ফাৰ সৈন্য সকলোকে পলাই গ'ল চৰাই খাৰাং নামৰূপত আছে তালৈকে পলাই গ'ল আৰু কোচসকলে এই চান্সতে গোটেই দেশত মানে তাণ্ডৱ কৰিলে আৰু মানুহক মানে গাঁৱৰ মানুহক বহুত ক্ষয়ক্ষতি কৰিলে. In some of the Burunjis, the ineffectual resistance offered to Silarai is accounted for by the statement that the Ahom king was greatly alarmed by an adverse omen. আহোম বুৰঞ্জীত এই যে চিলাৰাইৰ লগত যিটো আহোমসকলৰ যে পৰাস্ত হৈছিলে বাট আহোমসকলৰ সৈন্য চিলাৰাইৰ আগত মানে ইমান মানে সংঘৰ্ষ দিব পৰা নাই এই কথাটো মানে এটা ঘটনা এটা উল্লেখ কৰা হয় এটা বেয়া ঘটনা যিটো মানে আহোম ৰজাৰ বুৰঞ্জীত আহোম ৰজা মানে কাহিনীত কোৱা হয়. While he was bathing, a kite Sila carried off one of his ornaments which was lying on the bank, and this was interpreted as foreboding the success of Silarai, the king of the kites. যেতিয়া মানে আহোম ৰজা চুকাম্ফাই যেতিয়া মানে গা ধুই আছিলে কোৱা হয় আৰু যে তেতিয়া তেওঁ মানে যি গহনা যিবিলাক তেওঁ পিন্ধা গহনাবিলাক কি কৰিলে এটা চিলা মানে এটা কাইট চৰাইয়ে কি কৰিলে এইটো ইগলৰ নিচিনাই কাইট চৰাই কি কৰিলে তেওঁ মানে গহনাবিলাক উৰাই লৈ গ'ল আৰু এই যে গহনাটো উৰাই লৈ গ'ল বা তেওঁৰ পৰা কাঢ়ি লৈ গ'ল এইটোৱে মানে সূচাই কি যে চিলাৰাই মানে কাইটটোৱে মানে চিলা বুজাইছিলে আৰু এই চিলাৰাই এই চৰাই লৈ যোৱা মানে চিলাৰাইৰ জয় বুলি তেওঁলোকে আগজাননী পাইছে বুলি আহোম বুৰঞ্জীত উল্লেখ আছে. So after his victory, Silarai entered Gorgaon, the capital, and pitched his camp there. এই যুদ্ধৰ পিছত চিলাৰাই চুকাম্ফাৰ যিটো ৰাজধানী গড়গাঁও আছিলে গড়গাঁৱলৈ গৈছিলে আৰু তাতে তেওঁ বাহৰ পাতি ৰ'ল তাৰমানে চুকাম্ফাৰ ৰাজধানীও তেওঁ দখল কৰিলে বা তেওঁৰ আয়ত্তত আহি গ'ল. এতিয়া আমি আলোচনা কৰিম আহোমসকল আৰু কোচসকলৰ মাজত কেনেকৈ শান্তি বাহাল হ'ল তাৰ বিষয়ে অলপ আলোচনা কৰিম. 3 months later, the বুঢ়াগোহাঁই আইখেক was deputed to sue for peace. আৰু এই পৰাস্তৰ মানে এই হাৰ মানে যেতিয়া মানে চিলাৰাই একদম গড়গাঁও যেতিয়া মানে পাই গ'ল তেতিয়া 3 মাহ পিছত মানে যিজন আইখেক বোলা যিজন বুঢ়াগোহাঁই আছিলে তাকে মানে ৰজাই শান্তি বাহালৰ কাৰণে পঠিয়ালে ৰজালৈ কোচ ৰজালৈ. This was granted on the following conditions. আৰু কোচ ৰজা নৰনাৰায়ণে এই শান্তি বাহালত মান্তি হ'ল চুকাম্ফাৰ লগত বা আহোমসকলৰ লগত কিন্তু তাৰে মানে মানে শান্তি প্ৰস্তাৱ মানাৰ কাৰণে তেওঁ কিছুমান কণ্ডিশ্যন দিছিলে বা কিছুমান নিয়ম পালন কৰাৰ কাৰণে কৈছিলে তেওঁ কিছুমান প্ৰস্তাৱ দিছিলে. এইটো হ'ল দ্য একনলেজমেণ্ট অফ দ্য কোচ চুপ্ৰিমেচি. এইবিলাক কি মানে কণ্ডিশ্যন দিছিলে তেওঁ এক নম্বৰ দিছিলে যে কোচ ৰজাসকলৰ অধিপত্য তেওঁলোকে মানিব লাগিব আহোমসকলে. The cession of a considerable tract of country on the north bank মানে তাৰপিছত মানে ব্ৰহ্মপুত্ৰ নৈৰ বা দিখৌ নৈৰ উত্তৰ ফালে ভালেখিনি জেগা কি কৰিব লাগিব যিটো নদীৰ যিটো উত্তৰ ফালৰ যিখিনি জেগা আছিলে আহোম ৰাজ্যৰ সেইখিনি মানে কোচ ৰাজ্যক দিব লাগিব. The delivery of a number of sons of the chief nobles as hostages. আৰু যিবিলাক মানে আহোম যিবিলাক মন্ত্ৰী আছিলে বা নেতাসকলৰ যিবিলাক পুত্ৰ আছিলে এই পুত্ৰবিলাকক কোচসকলক পণবন্দী হিচাপে দিব লাগিব. And the payment as a war indemnity of 60 আৰু এই যিটো ভেটি যুদ্ধৰ মানে হেৰি যিটো পইচা দিব লাগিব তেওঁলোকক মানে কি দিব লাগিব ভেটি হিচাপে 60 এলিফেণ্টছ 60টা হাতী 60 pieces of cloth মানে 60টা মানে কাপোৰৰ যোৰা মানে কাপোৰ দিব লাগিব and a large quantity of gold and silver আৰু
মানে বহু সংখ্যক সোণ আৰু ৰূপ দিব লাগিব, তেতিয়াহে মানে শান্তি প্ৰস্তাৱ বা শান্তিটো মানিব। এইটো হৈছিলে। তাৰপিছত ইন দ্য অটম after these conditions had been complied with, Silarai returned to his own country. আৰু সেই হেৰিত ধৰি লওক আপোনাৰ এই অক্টোবৰ নৱেম্বৰ মাহত ছেপ্টেম্বৰ অক্টোবৰ মাহত সেই বছৰৰে যেতিয়া মানে আহোমসকলে এই বা চুকাম্ফাই এই প্ৰস্তাৱত শান্তিৰ প্ৰস্তাৱ মান্তি হ'ল, তেতিয়া চিলাৰাই কি কৰিলে নিজৰ দেশলৈ উভতি গ'ল, মানে কামতাত গুচি গ'ল, leaving a garrison at Narayanpur to hold the ceded territory on the north bank of the Brahmaputra. আৰু যোৱাৰ আগতে কি কৰিলে, নাৰায়ণপুৰ যিটো লখিমপুৰৰ যিখিনি জেগা আছে নাৰায়ণপুৰ, তাতে সৈন্য সামন্ত ৰাখি থৈ গ'ল, যাতে মানে এই ৰাজ্য যিটো দখল কৰিছিলে সেইখিনি চম্ভালিব পাৰে। এইটো আছিল ব্ৰহ্মপুত্ৰ নৈৰ উত্তৰ পাৰত। As soon as he had departed, Sukampa proceeded to his capital and at once took vigorous steps to repair losses and restore orders. শান্তি বহালৰ পিছতে যেতিয়া মানে চিলাৰাই উভতি গ'ল কামতাপুৰলৈ, তেতিয়া মানে চুকাম্ফাই এই চান্সতে আকৌ নিজৰ ৰাজধানী গড়গাঁৱলৈ গ'ল আৰু যিখিনি মানে তেওঁ হেৰুৱাই পেলাইছিলে এইটো আকৌ আয়ত্ত কৰাৰ চেষ্টা কৰিলে। And inquiry was made into all circumstances attending the reverses which the Ahoms had sustained, and the conclusion was arrived at that they were due to gross neglect to take proper steps for the defense of the country on the part of Aikek the Buddha-Gohai, who was in consequence dismissed from his appointment. ইয়াৰ পিছত চুকাম্ফাই মানে চালি চালে যে তেওঁলোকে কিয় হাৰিল কোচসকলৰ লগত, চিলাৰাৰ সৈন্যৰ লগত। তেতিয়া এইটো গম পালে এই যে কিছুমান মানে কাৰ্যৰ মানে নেগলেক্ট কৰিছিলে, মানে কিছুমান তেওঁৰ যিজন বুঢ়াগোহাঁই আইখেক আছিলে, তেওঁ মানে নিজৰ কাৰ্যৰ প্ৰতি অনীহা আছিলে, আৰু সেইকাৰণে তেওঁলোকে কোচসকলৰ আগত হাৰিলে। আৰু তাৰপিছত কি কৰিলে, চুকাম্ফাই আইখেকক মানে কি কৰিলে, চাকৰিৰ পৰা নিলম্বিত কৰি দিলে। One Kankham was appointed in his place and was given strict injunctions to repair the forts, mount cannon where necessary, and reorganize the military arrangements in such a way as to enable future innovations to be repelled. আৰু আইখেকৰ জাগাত কাক মানে নিযুক্তি কৰা হ'ল, আইখেকৰ জাগাত কানখামক নিযুক্তি কৰা হ'ল, আৰু তেওঁক অৰ্ডাৰ দিলে যে যিবিলাক দুৰ্গ মানে ধ্বংস হৈছিলে বা ক্ষয়ক্ষতি হৈছিলে এইবিলাক ৰিপেয়াৰ কৰিব লাগে, আৰু তাতে ট্ৰুপ আনিব লাগে, আৰু য'তে মানে আৰ্মি লাগে বা সৈন্য লাগে তাতে আৰ্মি নিযুক্তি কৰিব লাগে, যাতে ভৱিষ্যত যদি আৰু কোনো আক্ৰমণ হয়, কোচ ৰজাসকলে আক্ৰমণ কৰে, তেতিয়া সেইটো প্ৰতি আক্ৰমণ কৰাৰ কাৰণে প্ৰস্তুত থাকে যে আহোমসকল প্ৰস্তুত থাকিব লাগে যাতে, সেইকাৰণে এইবিলাক কৰিলে। A strong fort was erected at the mouth of the Dikhu, আৰু কি কৰিলে, এটা শক্তিশালী দুৰ্গ বনালে ডিখু নৈৰ মুখত। Soon afterwards, Narayanpur was recovered from the coaches, আৰু তাৰপিছত কি কৰিলে, অলপ সময়ৰ পিছত নাৰায়ণপুৰৰ যিটো মানে কোচ ৰজাসকলৰ কোচৰ আয়ত্তত আহি গৈছিলে সেইটো মানে উদ্ধাৰ কৰিলে। তাৰপিছত চিলা ৱাজ নেক্সট অকুপাই, চিলাক হেৰি কৰিলে, আয়ত্তত আনিলে, আৰু তাতে কি কৰিলে, আয়ত্তৰ পিছত তাতেও এটা দুৰ্গ বনালে। In 1564, the hostages taken by the Coach King were returned. 1564 চনত 1564 কি হ'ল, আমাৰ যিবিলাক মানে সৈন্য হেৰি কৰি ৰাখিছিলে আহোমসকলে, যিবিলাক মানে কোচ ৰজাসকলে যিবিলাক মানে আহোম সৈন্যবিলাক বন্দী কৰি ৰাখিছিলে, সেইবিলাক কোচ ৰজাই দি দিলে, ঘূৰাই দিলে আহোমসকলক। The common tradition is that they obtained their freedom owing to the success of one of their number in a game of dice with Naranaran. But in a bronze of the Coach Kings, it is said that the release of the hostages were decided on by Naranaran after his defeat by the Gaur Pasha in order to obtain the Ahom king's friendship and to avert an attack at a time when resistance would have been difficult. কিছুমানে কয় যে এই যে সৈন্যবিলাক কোচসকলে নৰনাৰায়ণক কিয় ঘূৰাই দিলে, কিয়নো তেওঁলোক কোচ ৰজা মানে এটা মানে দবা বা হেৰি খেলত মানে
যিটো ডিমু ডাইচ যিটো আগতে নৰনাৰায়ণে তাৰমানে কি মানে আহোমসকলৰ লগত আহোম ৰজা চুকাম্ফাৰ লগত মানে যোৱা খেলাৰ পিছত মানে হাৰি গ'ল। এইখিনি হাৰাৰ পিছত এই সৈন্যবিলাক উভতাই দিলে। কিন্তু আৰু এটা কাহিনীত মানে কোৱা হয় যে নৰনাৰায়ণে কিয় দিলে, কিয়নো তেওঁ যেতিয়া বেংগলৰ পাছা বা ৰজা আছিলে তেওঁলোকৰ হাৰাৰ পিছত আহোমসকলে যাতে মানে আকৌ আক্ৰমণ নকৰে কামতাত বা কোচ ৰাজ্যত, সেইকাৰণে আহোমসকলৰ লগত বন্ধুত্বপূৰ্ণ সম্বন্ধ ৰখাৰ কাৰণে এই সৈন্যবিলাক উভতাই দিলে। It is said that a number of coach artisans accompanied the Ahom hostages on the return to their own country. এইটো কোৱা হয় যে এই যেতিয়া মানে সৈন্যবিলাক কোচ ৰজাই উভতাই দিলে আহোমসকলক, তেতিয়া তাৰ লগতে কেইবাটাও মানে কোচ আৰ্টিষ্ট মানে কাৰিকৰ শিল্পী মানে লগতে গ'ল এই সৈন্যৰ লগত আহোম ৰাজ্যত। এতিয়া আমি আলোচনা কৰিম আহোমসকলৰ চুতীয়া আৰু অন্যান্য জাতিৰ লগত যিটো সংঘৰ্ষ তাৰ বিষয়ে অলপ আলোচনা কৰোঁ। In 1563, the Chutias made a raid in Namrup and Tipam. 1563 চনত কি হ'ল, চুতীয়াসকলে মানে আক্ৰমণ কৰিলে নামৰূপ আৰু টিপাম অঞ্চলত আক্ৰমণ কৰিলে। And the Tipam Raja fled after his elephant had been wounded by arrows in 3 places. আৰু এই চুতীয়াসকলৰ আক্ৰমণৰ ফলত মানে টিপামৰ যিজন ৰজা আছিলে তেওঁ পলাই গ'ল, কিয়নো তেওঁৰ যিটো হাতী আছিলে হাতীক মানে বেয়াকৈ আঘাত পালে 3টা জেগাত। The Bor Khondikai marched to Sodia and defeated the Chutias, killing 1,000 of them and taking 3,000 prisoners. আহোম যিজন সেনাপতি বৰ খণ্ডিকাই তেওঁ কি কৰিলে, শদিয়ালৈ গ'ল আৰু তাতে চুতীয়াসকলক মানে পৰাস্ত কৰিলে আৰু কিলিং 1,000 of them মানে প্ৰায় টেকিং 3,000 prisoners মানে প্ৰায় 1,000 চুতীয়া সৈন্য মানে মাৰি পেলালে আৰু প্ৰায় 3,000 মানে পণবন্দী বনালে। In spite of this lesson, they raided again in 1572 when another punitive expedition was dispatched and heavy losses were again inflicted on them. এইখিনি হোৱাৰ পিছতো চুতীয়াসকলে বাদ দিয়া নাই। তাৰপিছতো তেওঁলোকে 1572 চনত আকৌ আক্ৰমণ কৰিলে আৰু এইবাৰ তেওঁলোকে আকৌ মানে বেয়াকৈ পৰাস্ত হ'ল। In January 1563, a Dhekeri Raja invaded the country accompanied by 2 sons of the Ahom Deka Raja or heir apparent who had rebelled and gone to him for protection. এই জানুৱাৰী 1563 চনত কি হ'ল, ঢেকিৰী ৰজা, এইটো ঢেকিৰী একজেক্টলি কোনজন ৰজা ইতিহাসত উল্লেখ নাই একজেক্টলি, কিন্তু আমি জানো যে এইটো মানে হয়তো মংগলদৈ বা আমাৰ নগাঁও ওচৰা জেগাৰ ৰজা আছিলে। আহোম ৰাজ্যক আক্ৰমণ কৰিলে, লগতে 2জন আহোম ডেকা ৰজা আছিলে মানে আহোম ৰাজপুত্ৰ আছিলে, যিবিলাক ৰাজপুত্ৰই মানে ৰজাৰ পৰা বাচিবলৈ তেওঁ তাত শৰণ লৈছিলে। He was attacked and defeated at মুৰাভাগা, কিন্তু এই ঢেকিৰী ৰজাক মানে মুৰাভাগাৰ জেগাৰ নামত কি কৰা হ'ল, এটাক কৰা হ'ল আৰু মানে পৰাস্ত কৰা হ'ল। তাৰপিছত তেওঁ নাৱেৰে পলাই গ'ল আৰু লগতে কি থৈ গ'ল, লিভিং হিজ এলিফেণ্টছ ৱেপন্স এটচেট্ৰা টু বি কেপচাৰ্ড বাই দ্য আহোমছ। আহোমসকলৰ তাত মানে কি কৰিলে, আহোমসকলে তেওঁৰ হাতী যিবিলাক মানে যুদ্ধৰ অস্ত্ৰ আছিলে এইবিলাক লৈ ল'লে। The heads of the slain were piled up in the heaps at Kahikusi and Narayanpur. আৰু যিবিলাক মানে সৈন্যবিলাকৰ যিবিলাক মূৰ আছিলে এইবিলাক কাটি কি কৰা হ'ল, মানে পাহাৰ বনোৱা হ'ল, মানে তাৰপিছত এটা থোপ লগাই থোৱা হ'ল কোন জেগাত, কাহিকুছি আৰু নাৰায়ণপুৰ অঞ্চলত। One of the sons of the Decca Raja was killed in the battle and the other was taken prisoner and put to death. এই ডেকা ৰজাৰ এজন পুত্ৰক মাৰি পেলোৱা হ'ল, মানে মাৰা হ'ল যুদ্ধত, আৰু এজনক বন্দী বনাই দিয়া হ'ল। It is not clear who this Dhekeri Raja was. His name is variously given as Paman, Paran and Thikman. এই ঢেকেৰী ৰাজা একজেক্টলি কোনজন ৰজা আছিলে বা তেওঁৰ নাম কি আছিলে এইটো একজেক্টলি উল্লেখ নাই, কিন্তু এইটো জানো যে মানে কিছুমান বুৰঞ্জীত বা ইতিহাসত তেওঁৰ নাম পামন
বা পৰাণ বা ঠিকমান বুলি উল্লেখ আছে। Term Dhekeri, awkward is now applied to the Assamese of Mongoldoi and the Nogam Sapuri, but at the period in question, the term appears to have been used to designate the inhabitants of the latter tract only. ৰাইটৰ মতে এই ঢেকেৰী মানে কি বৈচিত্ৰ, এই ৱাৰ্ডটো এতিয়া অসমীয়া মানুহ য'ত মংগলদৈ আৰু নগাঁও চাপৰি অঞ্চলৰ অসমীয়াক মানে ঢেকেৰী বুলি কোৱা হয়, কিন্তু তেওঁ যিটো ঢেকী ৰজাৰ সময়ত মানে হয়তো ৰাইটাৰ মতে এইটো নগাঁও অঞ্চলৰ মানুহকে কোৱা হৈছিলে। আৰু ঢেকীৰ শব্দটো এতিয়া প্ৰায় অসমীয়া ভাষাত প্ৰায় কমন হৈছে, চবেই গম পায়। In the following month, another expedition is recorded against a chief named Bhella Raja, whom also it is impossible to identify. He was defeated and captured, and his capital was occupied by the Ahoms. সেই 1563 বছৰতে মানে সেই বছৰত মানে আৰু এজন নেতা মানে ভেলা ৰজা, কিন্তু তেওঁ কোন আছিলে এইটো জনা নাযায়, মানে কোনো উল্লেখ নাই, খাটাং তথ্য নাই। তেওঁকো মানে পৰাস্ত কৰা হ'ল আৰু তেওঁক বন্দী বনোৱা হ'ল আৰু তেওঁৰ ৰাজধানী মানে আহোমসকলে মানে হেৰি কৰি ল'লে, আয়ত্তত আনি ল'লে। In July of the same year, the coach commander Tipu again led an invading force up the Brahmaputra. সেই বছৰত মানে 1563 চনৰ জুলাই মাহত কোচ সেনানেতা টিপুৱে আকৌ মানে এটা আক্ৰমণ চলালে, মানে ব্ৰহ্মপুত্ৰ পাৰলৈকে আহিলে, মানে সৈন্যলৈ আহিলে। He halted on the bank of the river for 2 months and was then attacked by the Ahoms and decisively beaten. এই ব্ৰহ্মপুত্ৰ পাৰত তেওঁ প্ৰায় 2 মাহ জুৰি মানে কি কৰিলে, তাতে বাসৰ পাতি থাকিলে আৰু তেতিয়া কি কৰিলে, আহোমসকলে তাতে তেওঁ এটাক কৰিলে আৰু তাতে বেয়াকৈ পৰাস্ত কৰিলে। The coaches gave no further trouble until 1570 when Tipu and one Vitarual brought up an army. তাৰপিছত 1563 চনৰ পিছত 1570 চনলৈকে এই কোচসকলে কোনো আক্ৰমণ কৰা নাছিলে, কিন্তু 1570 চনত কোচ যিজন সেনানেতা টিপু আৰু এজন ভিটাৰুৱাল, এই দুজন মিলি আকৌ সৈন্যলৈ আক্ৰমণ কৰিবলৈ আহিলে। An Ahom force was dispatched to repel it and engage the enemy at the mouth of the Dhonsiri. আৰু এই গোলাঘাটৰ বা এই ডিমাপুৰ গোলাঘাট এইখিনি অঞ্চলৰ ধনশিৰি নৈৰ মুখত মানে কি কৰিলে, আহোমসকলে এই কোচ সৈন্য টিপু আৰু ভিটাৰুৱালৰ আণ্ডাৰত যিটো সৈন্য আছিলে তাক এটাক কৰিলে বা হেৰি কৰিলে, আক্ৰমণ কৰিলে। The coaches were defeated and fled with the loss of many men, boats and cannon. আৰু এই যুদ্ধত কি হ'ল, কোচসকল পৰাস্ত হ'ল আৰু বহুতো মানে তেওঁক মানে সিহঁতৰ মানুহ, নাও আৰু টোপ এই মানে তেওঁলোকে হেৰাব লগা হ'ল আহোমৰ আগত। An expedition was undertaken in 1569 against a Naga named Fusenta, who was defeated and fled to Papuk. 1569 চনত এজন নাগা নেতা যিজনৰ নাম আছিলে ফুচেণ্টা, তেওঁকো আহোমসকলে চুকাম্পাৰ সৈন্যই এটাক কৰিলে আৰু তেওঁক মানে পৰাস্ত কৰিলে। তেওঁ আৰু তেওঁ পলাই গ'ল, পাপুক নামৰ জেগালৈ পলাই গ'ল। In 1573, the country of the Aitonia Nagas was invaded and much booty was taken. আৰু ঠিক সেইদৰে 1573 চনত কি হ'ল, আইটনীয়া নাগাসকলৰ আক্ৰমণ কৰা হ'ল আৰু তেওঁলোকৰ পৰাও মানে বহুতখিনি মানে সা সামগ্ৰী লুটি নিলে আহোম সৈন্যই। তাৰপিছত তাৰ পিছৰ মানে বছৰটোত কি হ'ল, in 1574 there was a virulent epidemic of smallpox in the course of which many people died. আৰু এই 1574 চনত কি হ'ল, 1574 চনত স্মল পক্স হেৰি হ'ল, যিটো সৰু আই সেইটো কয় স্মল পক্স, সেই বেমাৰত বহুত সৈন্য মৰিলে বা বহুত মানুহ আৰু সৈন্য মৰিলে আক্ৰান্ত হৈ। এতিয়া আমি আলোচনা কৰিম নৰৱাৰ। In 1576, the Noro Raja of Mungkhang advanced with an army to Khamjang.
এইখিনি আমাৰ আপাৰ আসামত আছে এৰিয়া, যোৰহাট শিৱসাগৰ এইখিনি এৰিয়াত। কি কৰিলে 1576 চনত কি হ'ল, নৰৰজাই আক্ৰমণ কৰিলে, মানে আৰ্মিলৈ কলৈকে আহিলে, খামজাং নামৰ জেগালৈ আহিলে। The Ahoms entrenched themselves at Pangrao, but hostilities were averted by treaty under which Sukampa undertook to pay 16,000 rupees to the নৰৰজা। কিন্তু আহোমসকলে যেতিয়া পাংৰাওলৈকে মানে ৰাওনা হ'ল, কিন্তু যুদ্ধ হোৱাৰ আগতে দুয়ো পক্ষৰ মাজত সন্ধি হ'ল, আৰু তাতে মানে চুকাম্পাই মানে মান্তি হ'ল যে 16,000 টকা মানে দিব, হেৰি হিচাপে, ফাইন হিচাপে বা ভেটি হিচাপে নৰৰজাক। আৰু নৰৰজাই মানে এই সন্ধিৰ মানে কি ক'লে, তাৰ পৰিপক্ষে কি দিব, তেওঁক মানে তেওঁৰ ছোৱালী তেওঁলৈ বিয়া দিব, ডটাৰ ইন মেৰেজ। কিন্তু চুকাম্পাই নৰৰজাক টকাটো দিলে, কিন্তু নৰৰজাই তেওঁৰ পুত্ৰী নিদি তেওঁৰ ভনীয়েককে পঠিয়াই দিলে নৰৰজালৈ। কিন্তু তেতিয়া কি কৰিলে, নৰৰজাই মানে কি কৰিলে, তেওঁৰ পুত্ৰী নিদি তেওঁৰ ভনীয়ে দি দিলে চুকাম্পালৈ। তেতিয়া চুকাম্পাই এই বস্তু গম পাই কি কৰিলে, তিনিটা মানুহ নিযুক্তি কৰিলে এই নৰৰজাৰ পুত্ৰী বা ছোৱালী মানে হেৰি কৰিবলৈ, এবডাক্ট কৰিবলৈ বা উঠাই লৈ আহিবৰ কাৰণে। এই তিনিজন মানুহ কিন্তু মানে নৰৰজাৰ সৈন্যত ধৰি পেলালে। আৰু যেতিয়া গম পালে নৰৰজাই যে চুকাম্পাই এই তিনিজন মানুহক পঠিয়াইছে, তেতিয়া তেওঁ মানে খঙতে মানে লগালগ কি কৰিলে, নামৰূপত আক্ৰমণ কৰি দিলে। আৰু এই আহোম সৈন্যক মানে কি কৰিলে, পৰাস্ত কৰিলে। ক'ত, মানে নুৰুৰাম নৈৰ পাৰত পৰাস্ত কৰিলে। কিন্তু তাৰপিছত এই চেঁচা নৈৰ পাৰত যিটো যুদ্ধ হৈছিলে, তাতে আহোমসকলে এই নৰৰজাৰ সৈন্যক বেয়াকৈ পৰাস্ত কৰিলে, আৰু তেওঁলোকক মানে খেদি পঠিয়ালে, মানে খেদি মানে হেৰি কৰিলে, তাৰ পৰা খেদি পঠিয়াই দিলে আহোমসকলে। এতিয়া আমি চুকাম্পাৰ কোচসকলৰ লগত কি সম্বন্ধ আছিলে সেইটো বিষয়ে অলপ আলোচনা কৰিম। In 1577, three men named Gabhuru, Nayak, Bordado and Borkat rebelled against the Koch king Naranarayan. 1577 চনত তিনিজন মানুহ, গাভৰু নায়ক, বৰদাদো আৰু বৰকাট, এই তিনিজন মানুহে কি কৰিলে, কোচ ৰজা নৰনাৰায়ণৰ এগেইনষ্টত বিদ্ৰোহ কৰিলে, but failed in their attempt and fled with 1400 men to Sukampa, who accorded them his protection and settled them at গজালা। কিন্তু নৰনাৰায়ণৰ লগত যেতিয়া বিদ্ৰোহ কৰিলে, তেতিয়া কি হ'ল, মানে যিহেতু পৰাস্ত হ'ল, আৰু পৰাস্ত হোৱাৰ পিছত কি কৰিলে, চুকাম্পাৰ ৰাজ্যলৈ 1400 সৈন্য লৈ পলাই গ'ল, আৰু চুকাম্পাই তেওঁলোকক আশ্ৰয় দিলে, আৰু গজালা নামৰ জেগাত মানে তেওঁলোকক থাকিবলৈ দিলে। In 1585, a Koch king, apparently Lakshminarayan, gave his daughter Sankala in marriage to Sukampa. 1585 চনত কোচ ৰজা, হয়তো লক্ষ্মীনাৰায়ণ হ'ব পাৰে, লক্ষ্মীনাৰায়ণে কি কৰিলে, তেওঁৰ পুত্ৰী শংকালাক কালৈ বিয়া দিলে, চুকাম্পালৈ বিয়া দিলে, with a dowry of 2 elephants, 7 horses and 100 domestics. আৰু বিয়াত মানে ডাউৰি হিচাপে কি দিলে, 2টা হাতী, 7টা ঘোঁৰা আৰু 100টা চাকৰ দিলে। Sukampa on his side presented him with 22 elephants and 12 horses. আৰু চুকাম্পাই তেওঁ পুত্ৰীক, লক্ষ্মীনাৰায়ণৰ পুত্ৰীক বিয়া কৰাৰ কাৰণে লক্ষ্মীনাৰায়ণক কি দিলে, 2টা হাতী আৰু 12টা ঘোঁৰা দিলে। Earthquake. There was another bad earthquake in 1596. তাৰপিছত আৰু এটা বেয়া ভূমিকম্প হ'ল অসমত 1596 চনত। Hot water, sand and ashes were thrown up from below. আৰু এই ভূমিকম্পত কি হ'ল, গৰম পানী, মাটি আৰু বস্তু ছাই কি হ'ল, মাটিৰ পৰা ওলাই আহি চাৰিওফালে বিয়পি পৰিলে।
One of the king's palaces collapsed and some of the men who were guarding it were crushed to death. আৰু ৰজাৰ এটা মহল কি হ'ল এই ভূমিকম্পত সম্পূৰ্ণ বিনষ্ট হৈ গ'ল আৰু কেইবাধিক মানে কি হ'ল মানুহ কি হ'ল সিকিউৰিটি যিবিলাক মানে সৈন্য এই মহলক পহৰা দি আছিলে মানে তাতে পুতি মৰি থাকিল এতিয়া আমি আলোচনা কৰিম সুকাম্ফাছ ডেথ তেওঁৰ মৃত্যু কেনেকা হ'ল এইটো বিষয়ে আলোচনা কৰিম Sukampa died at Khwang in 1603 after a reign of 51 years. Sukampa 1603 চনত মৃত্যুবৰণ কৰিলে কিমান বছৰ ৰাজত্ব কৰাৰ পিছত 51 বছৰ ৰাজত্ব কৰাৰ পিছত সুদীৰ্ঘ 51 years ৰাজত্ব কৰিছিলে যিটো মানে সেই সময়ত মানে এই ভাৰতৰ পূৰ্বাঞ্চল অঞ্চলত ইমান বছৰ ৰাজত্ব কৰা ৰজা খুব কমে আছিলে এই খোৱাংটো বৰ্তমান আমাৰ ডিব্ৰুগড় অঞ্চলত আছে ডিব্ৰুগড় অঞ্চল During the earlier years of his reign, several plots were formed against him, but they all detected in time. তেওঁৰ ৰাজত্বৰ প্ৰথম কালত মানুহে বহুত বিদ্ৰোহ কৰিছিলে বা হেৰি কৰিছিলে ষড়যন্ত্ৰ কৰিছিলে তেওঁৰ এগেইনষ্টত কিন্তু গোটেই আটাইকেইটা ষড়যন্ত্ৰ তেওঁ ধৰি পেলালে He married a number of wives and there were various scandals in the royal harem. তেওঁ কেইবাধিক মানে পত্নী বিয়া কৰাইছিলে On one occasion, 3 men were beheaded on account of an intrigue in which one of the queens was concerned. This monarch was very fond of a sport and was frequently present at the khedas when elephant catching operations were in progress. আৰু তেওঁ হাতী ধৰাৰ মানে তেওঁ খেলবিলাক যিকোনো খেল বহুত ভাল পাইছিলে আৰু যিবিলাক খেদা পদ্ধতিৰে যিটো হাতী ধৰা হৈছিলে মানে বাঁহৰ হেৰি দি মানে ভেড়া বনাই তাতে মানে হাতীক আবদ্ধ কৰিছিলে খেদি মানে মাহুত্ৰৰ দ্বাৰা সেই উৎসৱত তেওঁ মানে প্ৰায় মানে নিজে উপস্থিত আছিলে He was very unlucky in his palaces. তেওঁ যিবিলাক মহল বনাইছিলে সেইবিলাক মানে দুৰ্ভাগ্যক্ৰমে মানে এটাৰ পিছত এটা ধ্বংস হৈ গ'ল বিভিন্ন কাৰণত One which he built at Sonapur was struck by lightning. যিটো তেওঁ সোণাপুৰত যিটো মানে মহল বনাইছিলে এইটো মানে বিজুলী গাজুলীৰে মানে কি হ'ল ধ্বংস হ'ল আৰু যিটো চলাকতলিত বনাইছিলে এইটো জুইৰে ধ্বংস হৈ গ'ল The collapse of a third in the earthquake of 1596 has already been mentioned. আৰু এইটো 3 নম্বৰ যিটো মহল আছিলে এইটো মানে ৰাজপ্ৰাসাদ এইটো 1596 চনত যিটো ভূমিকম্প হৈছিলে প্ৰলয়ংকাৰী ভূমিকম্প তাৰে ধ্বংস হৈ গ'ল Two unusual occurrences are recorded in his reign. In 1569, a swarm of locusts appeared and did great damage. And 1570, there was a flood which destroyed the crops and caused something like a famine. 1569 চনত লোকাছ নামৰ মানে এটা পোকা এইটো মানে খেতি ফচলবিলাক শস্যবিলাক ধ্বংস কৰি দিয়ে আৰু 1570 চনত কি হৈছিলে এটা প্ৰলয়ংকাৰী বানপানী হৈছিলে তেওঁৰ ৰাজত্বকালত যাৰ ফলত কি হ'ল মানে ফচল খেতি ধ্বংস হ'ল আৰু মানুহে মানে খাদ্যৰ অভাৱত মৰিছিলে The propagation of Vaishnava tenets was continued by the disciples of Shankardev and Madhavdev who wandered all over the country and founded numerous satras. সুকাম্ফাৰ সময়তে মানে বৈষ্ণৱ ধৰ্মটো বিয়পিছিলে শংকৰদেৱৰ আৰু মাধৱদেৱৰ শিষ্যসকলে মানে বিভিন্ন জাগাত ঘূৰি ফুৰি শংকৰদেৱৰ ধৰ্মটো প্ৰচাৰ কৰিছিলে আৰু কেইবাটাও মানে সত্ৰ মানে স্থাপনা কৰিছিলে Many common people and even some of the highest officials openly joined the ranks of the Mahapurushas. আৰু যিটো মহাপুৰুষীয়া ধৰ্ম শ্ৰীমন্ত মাধৱদেৱে যিটো হেৰি কৰিছিলে তাতে মানে বহুত ডাঙৰ মানুহ ৰজা মন্ত্ৰী আৰু ডাঙৰ মানুহ তাতে দীক্ষিত হৈছিলে Dates of kings from খোৰা ৰজা to জয়ধ্বজ সিংহা এতিয়া আমি আহোম ৰজাসকলৰ মানে শাসনকালটো অলপ আলোচনা কৰি লওঁ From Sukafa to the accession of Khora Raja alias Sukampa in 1552 AD, there is complete agreement between the Buronjis and the printed accounts of Kashinath, Robinson and Gunobiram. Sukafa আহাৰ 1228 চনৰ পৰা 1252 মানে 1552 চনলৈকে যেতিয়া খুৰা ৰজা বা সুকাম্ফা আহিছিলে মানে তাৰে মানে খাটাং তথ্য আমি পাওঁ মানে বুৰঞ্জীত আৰু যিবিলাক মানে ইতিহাসবিদ কাশীনাথ বা ৰবিনসন বা গুণবিৰামৰ যিবিলাক লিখনি আছিলে ইতিহাসৰ হেৰিত তাতো মানে এইবিলাক ডেটৰ আমি খাটাং তথ্য পাওঁ
From the death of Jayadeva Singha in 1663, they again agree, but the dates of the intermediate kings differ by several years in each case. কিন্তু জয়ধ্বজ সিংহৰ পিছত মৃত্যুৰ পিছত 1663 চনৰ পিছত যিবিলাক মানে সৰু সুৰা ৰজা হৈছিলে সেইবিলাকৰ মানে যিবিলাক ডেট আমি এইবিলাক তাৰে মানে খাটাং মানে একজেক্ট ডেটবিলাক আমি ক'ব নোৱাৰোঁ, কিয়নো এইবিলাক মানে বিভিন্ন কিতাপত বা বিভিন্ন ইতিহাসৰ কিতাপত বিভিন্ন মানে অলপ মানে ব্যতিক্ৰম আছে. According to Kashinath, from whom Robinson and Gunobiram apparently drew their information, Sukampa died after a reign of 59 years and was succeeded in 1611 by Pratap Singha, who was followed by Bhaga Raja in 1649, Nariya Raja in 1652, and Jayadeva Singha in 1654. ইতিহাসবিদ কাশীনাথৰ মতে যিজনৰ পৰা মানে গুণবিৰম আৰু ৰবিনছনে মানে তথ্য লৈছিলে, চুকাম্ফা মৰিছিলে কোন চনত মানে 59 বছৰ সুদীৰ্ঘ 59 বছৰ ৰাজত্ব কৰাৰ পিছত মানে কি কৰিলে 1611 চনত কি হ'ল তেওঁৰ ৰাজত্ব মানে কোনে ৰাজত্বভাৰ চম্ভালিছিলে, তেওঁৰ পিছত প্ৰতাপ সিংহ চম্ভালিছিলে. হু ৱাজ ফলোড বাই তাৰপিছত প্ৰতাপ সিংহ পিছত কোনে আহিলে ভগা ৰাজা 1649, নৰিয়া ৰজা 1652 চনত আৰু জয়ধ্বজ সিংহা 1654 চনত. The Burunjis, on the other hand, agree in ascribing to Sukampa a reign of 59 years only and places that and Pratap Singha's accession in 1603. বুৰঞ্জীৰ মতে বুৰঞ্জীও এইটো কথা মানে যে চুকাম্পাই 51 মানে 51 বছৰ ৰাজত্ব কৰিছিলে আৰু তেওঁৰ পিছত প্ৰতাপ সিংহই তেওঁৰ ৰাজত্বভাৰটো চম্ভালিছিলে কেতিয়া 1603 চনত. আৰু তাৰ পিছত কোন আহিলে প্ৰতাপ সিংহৰ পিছত ভগা ৰজা 1641 চনত. তাৰপিছত নৰিয়া ৰজা কেতিয়া আহিলে 1644 চনত আৰু জয়ধ্বজ সিংহা কিমান 1648 চনত. I prefer to accept the dates given in the Burunjis because they are the original records and are all in complete accord. আৰু এই বুৰঞ্জীৰ যিবিলাক তথ্য এইবিলাকৰ লগত ৰাইটাৰ এডৱাৰ্ড গাইট একমত. It is much more likely that Kashinath made a mistake in compiling his account from original sources, that he should have had access to records, all of which have now disappeared, which prove that the dates given in all the surviving Burunjis are wrong. আৰু কাশীনাথৰ যিবিলাক তথ্য সেইবিলাক মানে ভুল হ'ব পাৰে বুলি ৰাইটাৰে কৈছে. Again, the Burunjis are very accurate in all the dates which can be tested by reference to Mohammedan histories, example Mohammedan wars of 1615, 1637 and 1662, and their correctness in respect of other dates may therefore be relied on. আৰু ৰাইটাৰৰ মতে মানে বুৰঞ্জীবিলাকৰ তথ্য বা ডেটছবিলাক মানে সঠিক, কিয়নো তেওঁলোকে যিবিলাক মানে মুছলিম ৰজাসকলৰ আক্ৰমণৰ সময় উল্লেখ কৰিছে 1615, 1637 আৰু 1662 এইবিলাক ডেট মানে কাৰেক্ট বুলি কৈছে ৰাইটাৰে. It may be added that some of them are very detailed. Some event or other is narrated in almost every year of each reign, and the month and day of the month is also frequently stated. If the dates of accession were incorrect, all these dependent days would also have to be rejected. Lastly, if Sukampa did not die till 1611, he must have reigned for 59 years, which would be an extraordinary long period for an eastern potentate to rule. মানে ক'লে যে 1611 চনত যদি চুকাম্পা মৃত্যু হোৱা নাছিলে ৰাইটাৰৰ মতে, তেনেহ'লে তেওঁ সুদীৰ্ঘ 59 বছৰ ৰাজত্ব কৰিছিল, আৰু সেইটো এটা মানে অস্বাভাৱিক এই উত্তৰ পূৰ্বাঞ্চলৰ কোনো ৰজা বা নেতাৰ কাৰ্যকালৰ পৰিপ্ৰেক্ষে. চ' এইখিনি আছিলে আমাৰ দ্য ৰাইজ অফ আহোমছ চেপ্টাৰ 2 বিষয়ে. আশা কৰিছোঁ আপোনালোকে ভাল লাগিছে. ভাল লাগি থাকে যদি লাইক কমেণ্ট কৰক আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰে.